নমস্কাৰ সকলোকে স্বাগতম জনালো KSK Educare চেনেলটোলৈ আজিৰ এই ক্লাছত আমি স্পেশাল টেটৰ কাৰণে EVS ৰ মডেল পেপাৰটো আলোচনা কৰিম আৰু এই পেপাৰটো সিলেবাস অনুসৰি বনোৱা হৈছে প্ৰথম প্ৰশ্নত কি দিছে চোৱা প্ৰথম প্ৰশ্নত কি আছে চোৱা which of the following festivals are celebrated on the full moon day তলৰ কোনবোৰ উৎসৱ পূৰ্ণিমাৰ দিনা পালন কৰা হয় ফুল মুনৰ দিনা পালন কৰা ফেষ্টিভেল আমাক খুদিছে যিমান বিলাক অপচনস দিছে ইয়াৰে ভিতৰত অপচন বি টো কাৰেক্ট হ'ব হোলি ৰক্ষা বন্ধন গুৰু নানক জয়ন্তী এই ফেষ্টিভেল বিলাক ফুল মুনৰ দিনা বা পূৰ্ণিমাৰ দিনা পালন কৰা হয় আগবাৰিম আমি পৰৱৰ্তী প্ৰশ্নটোলৈ question number 2 the lowest tier of the panchayati raj system is the ভাৰতৰ পঞ্চায়তী ৰাজ ব্যৱস্থাৰ সৰ্বনিম্ন স্তৰটো কোনটো হয় সেইটো আমাক খুদিছে আৰু সেইটো হ'ব গ্ৰাম পঞ্চায়ত একেবাৰে তলৰ লেভেলৰ হয় তাৰে ওপৰত হৈছে আঞ্চলিক পঞ্চায়ত আৰু ওপৰৰ লেভেলটো হৈছে জিলা পৰিষদ 3 টায়াৰ সিস্টেম নেক্সট question number 3 which of the following states of India is known as the land of sunrise and is an integral part of the northeast ভাৰতৰ এখন ৰাজ্যক ল্যান্ড অফ সানৰাইজ বুলি কয় যেটো নেকি কি হয় নৰ্থ ইষ্টৰ এটা পাৰ্ট হয় আৰু সেইটো কি হয় অৰুণাচল প্ৰদেশ অপচন বি টো কাৰেক্ট হ'ব অৰুণাচল প্ৰদেশ ইয়াক কি বুলি কয় ল্যান্ড অফ সানৰাইজ আৰু ই নৰ্থ ইষ্টৰ এটা ইন্টিগ্ৰেল পাৰ্ট হয় নেক্সট The Beti Bachao Beti Padhao scheme was launched by the government of India primarily to address which crucial social issue. ভাৰত চৰকাৰে বেটি বাচাও বেটি পঢ়াও এই আঁচনিটো মুকলি কৰিছিল হয়নে কেতিয়া মুকলি কৰিছিল 2015 চনত মুকলি কৰিছিল এতিয়া এই স্কিমটো কোনটো গুৰুত্বপূৰ্ণ সামাজিক সমস্যা সমাধানৰ বাবে আৰম্ভ কৰিছিল ওকে তো কোনটো হ'ব মেইনলি জেন্ডাৰ ডিসক্ৰিমিনেশন Okay, तो याते आमी ऑप्शन सी तो करेक्ट दिम डिक्लाइनिंग चाइल्ड सेक्स रेशियो एंड जेंडर डिस्पेरिटी बा जेंडर डिस्क्रिमिनेशन ओके तो ऑप्शन सी इज द करेक्ट आंसर केतिया आइसिल 2015 ত আহিছিল नेक्स्ट क्वेश्चन नंबर 5 इन ए टिपिकल फूड चेन हार्बिवोर्स अर्थात प्लांट इटिंग एनिमल्स आर क्लासिफाइड एज साधारण खाद्य शृंखলত तृणभोजी प्राणी কি হিসাবে শ্ৰেণীভুক্ত কৰা হয় কি হিসাবে শ্ৰেণীভুক্ত কৰা হয় প্ৰাইমাৰী কনজিউমাৰ হিসাবে ক্লাসিফাইড কৰা হয় প্ৰডিউসাৰ আৰু সেই প্ৰডিউসাৰ বিলাকক খোৱা বিলাকক জেনাৰেলি কি বুলি কয় হাৰ্বিভোৰ্স আৰু যাক প্ৰাইমাৰী কনজিউমাৰ বুলি কয় প্ৰাথমিক উপভোক্তা নেক্সট কোৱেশ্চন নম্বৰ 6 কি দিছে to effectively develop a scientific temperament a student should be encouraged to rely heavily on বৈজ্ঞানিক মানসিকতা ফলপ্ৰসূভাৱে গঢ়ি তুলিবলৈ এজন ছাত্ৰক কিহৰ ওপৰত সৰ্বাধিক নিৰ্ভৰ কৰিবলৈ উৎসাহিত কৰিব লাগে কিহৰ ওপৰত এভিডেন্স এন্ড লজিক্যাল ৰিজনিং অপচন বি টো ইয়াতে কাৰেক্ট হ'ব অপচন বি ইজ দা কাৰেক্ট আনসাৰ নেক্সট আমি আগবাৰিম পৰৱৰ্তী প্ৰশ্নটোলৈ কোৱেশ্চন নম্বৰ 7 which of the following ecosystems is known to have the highest biodiversity কোনটো ইকোসিস্টেমত বায়োডাইভাৰ্সিটি তো সবচে বেছি হয় কোনটো ইকোসিস্টেমত হয় ট্ৰপিক্যাল ৰেইন ফৰেষ্ট অপচন সি টো কাৰেক্ট হ'ব এইবিলাক সোশ্যালৰ কাৰণেও বহুত ইম্পৰ্টেন্ট হয় ইউপিৰ সোশ্যাল ষ্টাডিৰ কাৰণেও ভেৰি ইম্পৰ্টেন্ট হয় এনেকুৱা প্ৰশ্নবিলাক ওকে ট্ৰপিক্যাল ৰেইন ফৰেষ্ট ইকোসিস্টেম বিলাকত কি থাকে বায়োডাইভাৰ্সিটি তো বেছি হয় নেক্সট in sociological terms a nuclear family specially consists of এই প্ৰশ্নটো PYQ হয় অলৰেডি পৰীক্ষাত আহা প্ৰশ্ন হয় সমাজতাত্ত্বিক ভাষাত একক পৰিয়াল বুলিলে নিউক্লিয়াৰ ফ্যামিলি বুলিলে কি বুজায় নিউক্লিয়াৰ ফ্যামিলি কোনটো কয় যেটো ফ্যামিলিত কি আছে পেৰেন্টস আছে চিলড্ৰেন আছে কিন্তু চিলড্ৰেন বিলাক কি হয় আনমেৰিড হয় অপচন সি টো কাৰেক্ট হ'ব নেক্সট question number 9 the painful bone disease known as itai was caused by the severe industrial pollution of which heavy metal itai নামৰ যি বেমাৰ হয় যি ৰোগ হয় এই ৰোগটো কোনবিধ ধাতুৰ প্ৰদূষণৰ ফলত হয় কেডমিয়াম অপচন সি টো কাৰেক্ট হ'ব আৰু ফাৰ্স্ট ইয়াক জাপানত
পাইছিল okay first identified in Japan যেতিয়া cadmium pollution হোৱা পানী খাই তেতিয়া ইটাই নামৰ ৰোগবিধ হয় next question number 10 earthworms are often referred to as the farmer's friend because they কেঁচু বিলাকক প্ৰায় farmer's friend বা কৃষকৰ বন্ধু বুলি কোৱা হয় কিয় কোৱা হয় কাৰণ কেঁচু বিলাকে কি কৰে earthworm বিলাকে কি কৰে মাটি বিলাক যেতিয়া ইহতে গাত খান্দি উলাই আহে হয়নে তেতিয়া তলৰ মাটি ওপৰত পৰা হয় আৰু কি হয় তাৰ কাৰণে বায়ু বিলাক পানী বিলাক ইজিলি পাস হ'ব পাৰে ওকে ইজিলি যাব পাৰে বি টু ইয়াতে কারেক্ট आंसर হৈ যাব নেক্সট question number 11 the term marble cancer refers to the yellowing and gradual degradation of historical monuments like the Taj Mahal what is its primary cause ইয়াতে মেইনলি কি কৈছে যে historical monument Taj Mahalor নিচিনা historical monument বিলাকৰ গ্ৰেজুৱেলি কি হৈছে এইবিলাক ডিগ্ৰেড হৈছে আৰু ইহতৰ কালাৰটো yellowish হৈ গৈছে তো এটো মেইনলি কিহৰ কাৰণে হৈছে মেইনলি এসিড ৰেইনৰ কাৰণে হৈছে অপচন সি টু কারেক্ট হ'ব এসিড ৰেইনৰ কাৰণে কি হৈছে যিবিলাক হিষ্টৰিকেল মনুমেন্টস আছে সেই হিষ্টৰিকেল মনুমেন্টছৰ যি এটা উজ্জ্বলতা বা যি এটা সৌন্দৰ্য সেইটো ডিগ্ৰেড হৈছে লগতে কালাৰটো কি হৈছে yellowish হৈ গৈছে নেক্সট in the anatomy of plants which specific tissue is primarily responsible for the transport of water and dissolved minerals from the roots to the leaves okay so উদ্ভিদত প্লান্টস বিলাকত কি আছে এনেকা কিছুমান টিস্যু আছে যিয়ে নেকি কি কৰে কিপাৰ পৰা মানে খিপাই পানীটো শোষণ কৰে তাৰ পিছত সেই পানীখিনি ট্ৰান্সপোৰ্ট কৰে লগতে মিনাৰেলছ খিনি ট্ৰান্সপোৰ্ট কৰে কোনে কৰে জাইলেমে কৰে জাইলেম আৰু ফুট কোনে কৰে ফ্লোয়েমে কৰে ফুট ফ্লোয়েম এনেকে মনত ৰাখিব পাৰে ফুট কি আছে ফ ফ্লোয়েম কি আছে ফ এনেকে মনত ৰাখিব পাৰে ফ্লোয়েমে কি কৰে ফুট ট্ৰান্সপোৰ্ট কৰে আৰু সেই ফুটটো কত হয় পাতত হয় নেক্সট the condition known as blue baby syndrome in infants is primarily caused by drinking water heavily contaminated with প্ৰদূষিত পানী খোৱাৰ ফলত কিহৰ প্ৰদূষিত পানী খোৱাৰ ফলত শিশুৰ দেহত ব্লু বেবি সিনড্ৰোম হ'ব পাৰে আৰু এনসাৰটো হৈছে নাইট্ৰেট যুক্ত প্ৰদূষিত পানী খালে কি হ'ব পাৰে শিশুৰ দেহত ব্লু বেবি সিনড্ৰোম হ'ব পাৰে অপচন সি ইজ দা কারেক্ট আনসার আগবাৰিম পৰৱৰ্তী প্ৰশ্নটোলৈ question number 14 the essential biological process by which green plants manufacture their own food using sunlight carbon dioxide and water is known as সূৰ্যৰ পোহৰ কাৰ্বন ডাই অক্সাইড আৰু পানী ব্যৱহাৰ কৰি সেউজীয়া উদ্ভিদে কি কৰে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে এই জৈৱিক প্ৰক্ৰিয়াটোক কি বুলি কয় ফটোসিনথেসিস খালুক সংশ্লেষণ বুলি কয় আৰু খালুক সংশ্লেষণৰ কাৰণে কি লাগিব সানলাইট লাগিব কাৰ্বন ডাই অক্সাইড লাগিব আৰু ওয়াটাৰ লাগিব ওকে নেক্সট question number 15 the internationally recognized red data book maintained by the IUCN primarily contains a record of red data book কোনে মেইনটেইন কৰে IUCN এ মেইনটেইন কৰে আৰু এই red data bookত কি আছে এই red data bookত কি আছে উদ্ভিদ আৰু প্ৰাণীৰ লিষ্ট আছে যিবিলাক বিপন্ন যিবিলাক থ্ৰেটেন্ড হয় যিবিলাক এন্ডেঞ্জাৰ্ড হয় অপচন বি টু কারেক্ট হ'ব অপচন বি টু কারেক্ট হৈ যাব নেক্সট আমি আগবাৰিম পৰৱৰ্তী প্ৰশ্নটোলৈ which of the following is the state bird of Assam closely associated with the Nameri and Dihing Patkai National Park ইয়াতে বেসিক্যালি কি খুদিছে স্টেট বার্ড অফ আসাম খুদিছে যেটো নেকি কি আছে ক্লোজলি এসোসিয়েটেড উইথ নামেৰি এন্ড দিহিং পাটকাই ন্যাশনাল পার্ক বাকি যিয়ে না থাকক কিয় আমাক ইয়াতে মেইনলি কি লাগে স্টেট বার্ড অফ আসাম লাগে এন্ড দ্যাট ইজ দেওহা অপশন সি টু কারেক্ট হ'ব হোয়াইট উইংড উড ডাক আগবাৰো আমি পৰৱৰ্তী প্ৰশ্নটোলৈ কেওলাদিও ন্যাশনাল পার্ক গ্লোবালি ৰিনাউন্ড as a wetland bird sanctuary and a crucial wintering ground for migratory birds like the Siberian crane is located in Siberian crane or nisina poribhumi sorai bilak শীতকালত
কেওলাদিও ৰাষ্ট্ৰীয় উদ্যানত আহে এতিয়া এই কেওলাদিও ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে কেওলাদিও নেশ্যনেল পাৰ্ক ক'ত আছে প্ৰশ্নটো সেইটো সুধিছে প্ৰশ্নটো এইটো হয় অপচন এটো কাৰেক্ট হ'ব ৰাজস্থানত আছে কেওলাদিও নেশ্যনেল পাৰ্ক ক'ত আছে ৰাজস্থানত আছে এইটো কাৰেক্ট নেক্সট The highly infectious disease polio, which severely affects the nervous system and causes paralysis, is caused by a স্নায়ুতন্ত্ৰ আক্ৰমণ কৰা বা প্যাৰালাইসিস কৰি পেলোৱা খুচৰা ৰোগ পলিঅ' এই কিহৰ দ্বাৰা হয় বা এই কিহৰ পৰা হয় ই ভাইৰাছৰ পৰা হয় পলিঅ' ভাইৰাছ অপচন সি টো কাৰেক্ট হ'ব পলিঅ' ভাইৰাছ এটা এই পলিঅ' যি বেমাৰ এইটোৱে কাক এফেক্ট কৰে সুধিব পাৰে নাৰ্ভাছ সিস্টেম আৰু প্যাৰালাইসিস কৰি পেলাই ওকে নেক্সট question number 19 the intensity of a disaster like an earthquake is measured using an instrument called ভূমিকম্পৰ দৰে দুৰ্যোগৰ তীব্ৰতা কোনটো যন্ত্ৰৰ সহায়ত জোখা হয় বা ভূমিকম্প জোখা আহিলাটোৰ নাম কি হয় সিসমোগ্ৰাফ অপচন সি টো ইয়াতে কাৰেক্ট হৈ যাব আৰু জেনাৰেলি ভূমিকম্প ৰিক্টাৰ স্কেলত জোখা হয় ওকে নেক্সট question number 20 which of the following is a severe communicable disease primarily transmitted through a contaminated food and water okay দূষিত খাদ্য আৰু পানীৰ জৰিয়তে বিয়পা এক গুৰুতৰ খুচৰা ৰোগ ওকে কোনটো হয় এই চাৰিটা অপচনৰ ভিতৰত কোনটো হয় ওকে মানে কথাটো কেনেকুৱা কি যে কন্টামিনেটেড ফুড এন্ড ওয়াটাৰৰ পৰা কোনটো বেমাৰ হ'ব পাৰে কলেৰা হ'ব পাৰে অপচন বি টো কাৰেক্ট আনসাৰ হৈ যাব ডেংগুটো কি মহৰ দ্বাৰা বিয়পে মেলেৰিয়াটো মহৰ দ্বাৰা বিয়পে আৰু ডেংগু হৈছে ভাইৰাছৰ দ্বাৰা হয় ওকে মহে বিয়পায় মহ হৈছে বাহক আৰু ইয়াৰে যি অৰ্গানিজম হয় সেইটো হৈছে ভাইৰাছ আৰু মেলেৰিয়া বুলি ক'লে প্ৰতজোৱা ওকে টিবি টো কেনেকৈ হয় টিবি টো বায়ুৰ দ্বাৰা হয় ওকে টিবি হোৱা লোক এজনে হাসিয়ালে বা কাহিলে তাৰে ওচৰত যদি কোনোবা ব্যক্তি থাকে তাৰ টিবি হ'ব পাৰে মানে বায়ুৰ দ্বাৰা ই বিয়পি যায় এয়াৰতে হয় নেক্সট question number 21 marking a major milestone in India's transport system the very first passenger train in India ran in 1853 between which two stations 1853 ভাৰতত কি আহিছিলে কোন প্ৰথমবাৰৰ বাবে প্যাসেঞ্জাৰ ট্ৰেইন চলিছিল 1853 চলিছিল এতিয়া কোন দুটা ষ্টেচনৰ মাজত চলিছিল বম্বে এণ্ড থানে অপচন বি টো কাৰেক্ট আনসাৰ হৈ যাব 1853 ইণ্ডিয়াত ফাৰ্স্ট প্যাসেঞ্জাৰ ট্ৰেইন চলিছিল বম্বে আৰু থানেৰ মাজত নেক্সট which mode of ICT communication allows a teacher in India to visually demonstrate an environmental experiment to students located in different countries simultaneously in real time এজন টিচাৰে ৰিয়েল টাইমত কোনটো ICT মিডিয়াম হিচাপে ইউজ কৰি কেনে মানে EVS ডেমনস্ট্ৰেট কৰিব পাৰে ইন ৰিয়েল টাইমত কোনটো হ'ব ভিডিও কনফাৰেন্সিং যেনেকৈ ধৰক গুগল মিট হওক বা জুম হওক এইবোৰ এপ্লিকেশন ICT কমিউনিকেশন হিচাপে ইউজ কৰি কেনে ইণ্ডিয়াত বহি কেনে এজন টিচাৰে বেলেগ কান্ট্ৰিত থকা ল'ৰা ছোৱালীক EVS ৰ বিষয়ে ডেমনস্ট্ৰেট কৰিব পাৰে নেক্সট which of the following is considered a traditional mass media communication tool that relies entirely on audio transmission এইটো হৈছে keyword answer tool entirely on audio transmission mass media হ'ব লাগিব কিন্তু only for audio আৰু সেইটো হৈছে ৰেডিও অপচন সি টো ইয়াতে কাৰেক্ট আনসাৰ হৈ যাব নেক্সট in the modern communication system which of the following is not an example of a mass communication medium আধুনিক যোগাযোগ ব্যৱস্থাত মডাৰ্ণ কমিউনিকেশন সিস্টেমত কোনটো মাস কমিউনিকেশনৰ এটা মিডিয়াম নহয় মাস কমিউনিকেশন বুলি ক'লে কি একেলগে এবাৰতে বহু কেইটা ভিউৱাৰ্ছলৈকে পঠোৱা বা বহু কেইটা অডিয়েন্সলৈকে পঠোৱা
তো টেলিভিশনৰ দ্বাৰা পাৰি পঠিয়াব মাস কমিউনিকেশন মিডিয়াম হয় ৰেডিঅ' পাৰি নিউজ পেপাৰো পাৰি যে এবাৰতে বহু কেইটা অডিয়েন্সলৈকে পঠাই দিব পাৰি মেছেজটো কিন্তু টেলিফোনটো কি হয় 1 to 1 হয় 1 to 1 জেনাৰেলি কি হয় 1 to 1 হয় ওকে তো সেই কাৰণে মডাৰ্ন কমিউনিকেশন সিস্টেমত এই টেলিফোনটো কি নহয় মাস কমিউনিকেশন মিডিয়াম নহয় নেক্সট an EVS teacher incorporates an interactive smart board in the classroom to show maps and environmental videos this is a prime example of শ্ৰেণী কোঠাত এজন টিচাৰে মেপ আৰু পৰিবেশ সম্পৰ্কীয় EVS related environmental related video demonstrate কৰিব কাৰণে কি কৰিছে স্মাৰ্ট বোৰ্ড ইউজ কৰিছে এইটো কি হয় এইটো হৈছে use of ICT as a teaching aid ICT tool ki use kora next Strait of Hormuz is located between very important hoy karon etia trending ot ase Strait of Hormuz okay kun dutar majot Strait of Hormuz ase option C to correct hobo Persian Gulf and Gulf of Oman yate moi map ot okoman dekhuwa disu baru Strait of Hormuz eitu okay একফালে আছে পার্সিয়ান গালফ আৰু একফালে আছে গালফ অফ ওমান এই দুটা কি কৰিছে কানেক্ট কৰিছে আৰু কেতিয়াবা খুৰিব পাৰি যে কোনগিটা কান্ট্ৰিয়ে শেয়াৰ কৰে বুলি তো ইৰাণ মেইনলি আৰু ওমান আৰু ইফালে আছে ইউনাইটেড আৰব এমিৰেটস ওকে বেছি ভাগটো ইৰাণ নেক্সট question number 27 the Haldia and Kolkata ports which are vital for the water transport system of eastern India are situated along which major river Haldia and Kolkata port kuntu nodit ase Haldia and Kolkata port kuntu nodit ase Hugli nodi option B to yate correct hobo Hugli nodi next question number 28 according to NCF 2005 which of the following is considered a primary objective of teaching environmental studies at the elementary level NCF 2005 অনুসৰি elementary levelত প্ৰাথমিক পৰ্যায়ত environmental study শিকোৱাৰ primary objective to কি হয় যাতে সেই primary levelৰ লৰা ছোৱালী বিলাকে যাতে physical and social environment to জানে ইহতে যাতে environmental issue বিষয়ে aware হয় যাতে পৰিবেশৰ সমস্যা ইহতে বুজি পাই উঠে ওকে তাৰ কাৰণে শিকোৱা হয় অপচন বি টু ইয়াতে কারেক্ট আনসার হৈ যাব নেক্সট what is considered the most effective and engaging strategy to teach the topic animals in our surroundings to primary children primary levelor lora swali animals in our surroundings এই টপিকটো পঢ়ুৱাৰ most effective or engaging strategy কি হয় ইহতক উছৰে পাজৰে পাৰ্কত লৈ যোৱা উছৰে পাজৰে থকা জু বিলাকত লৈ যোৱা এইটো হ'ব সবচে বেষ্ট স্ট্ৰেটেজি অপচন সি টু ইয়াতে কারেক্ট আনসার হৈ যাব taking the students for a well planned field trip to a nearby nature park or zoo এইটো হ'ব সবচে বেষ্ট and effective engaging strategy Next question number 30 to explain the disastrous impact of global warming and the melting of glaciers to primary children which of the following ICT tools would be the most effective and impactful প্ৰাথমিক শ্ৰেণীৰ শিশুসকলক গোলকীয় উত্তাপ গ্লোবেল ওয়ার্মিং গোলকীয় উত্তাপ বৃদ্ধিৰ ভয়াবহ প্ৰভাৱ আৰু হিমবাহ গলি যোৱাৰ বিষয়ে বুজাবলৈ কোনটো আইসিটি সজুলি আটাইতকৈ বেছি ইফেক্টিভ আৰু ইম্প্যাক্টফুল হ'ব এইটো হ'ব এটা শৰ্ট ডকুমেন্টাৰী ভিডিও দেখুৱা এনিমেশন ভিডিও দেখুৱা যাতে ওভাৰ দা টাইম কেনেকে বৰফটো কেনেকে গলি যায় সেইটো ডেমনস্ট্ৰেট কৰাটো হ'ব তো ইয়াতে অপচন বি টু কারেক্ট আনসার হৈ যাব এইখিনি আছিল আজিৰ সেশনটোত এই 30টা কুৱেশ্যনৰ ভিতৰত আপুনি কেইটা পালে কমেন্ট বক্সত জনাবলৈ নাপাহৰিব যদি সেশনটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰি জনাব আৰু ক্লাছটো শেয়াৰ কৰি দিব বন্ধু বান্ধৱীক যদি চেনেলটো সাবস্ক্ৰাইব কৰে সাবস্ক্ৰাইব কৰি লৈ লবা ধন্যবাদ